ডায়াবেটিলৈ স্বাগতম জনাইছো মহিমাক সকলোৱে মনত ৰাখক 19 ছেপ্টেম্বৰ দিনটো কিয়নো 19 ছেপ্টেম্বৰ এটা বিশেষ দিন বুলি ক'ব লাগিব ৰেচন কাৰ্ডৰ যদি আপুনি হিতাধিকাৰী হয় তেন্তে আপোনাৰ বাবে এই খবৰটো অতি জৰুৰী আৰু যদি আপোনাৰ ৰেচন কাৰ্ড নাই তেন্তে আপোনাৰ বাবে এই খবৰটো অত্যন্ত জৰুৰী কিয়নো ৰেচন কাৰ্ড যদি নাই তেন্তে আপুনি 19 তাৰিখৰ পৰা অৰ্থাৎ 19 ছেপ্টেম্বৰৰ পৰা নতুন ৰেচন কাৰ্ডৰ বাবে আপুনি আবেদন কৰিব পাৰিব আৰু যদি আপোনাৰ ৰেচন কাৰ্ড আছে আপোনাৰ পৰিয়ালৰ নাম অন্তৰ্ভুক্ত কৰিব পৰা নাই আপুনি সেই নতুন আপোনাৰ ৰেচন কাৰ্ডখনত তেন্তে আপোনাৰ পৰিয়ালৰ নাম আপুনি অন্তৰ্ভুক্ত কৰিব পাৰিব 19 ছেপ্টেম্বৰৰ পৰা 19 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া গতিকে প্ৰত্যেকজন লোকৰ বাবে এই খবৰটো অতি অত্যন্ত জৰুৰী এই মুহূৰ্তত লৈছো সবিশেষ তথ্য ৰেচন কাৰ্ড লাভ নকৰা লাখ লাখ লোকলৈ ভাল খবৰ আপুনি যদি এতিয়ালৈকে ৰেচন কাৰ্ড লাভ কৰা নাই তেন্তে আপোনাৰ বাবে এই খবৰটো অত্যন্ত জৰুৰী আপুনি মনত ৰাখক 19 ছেপ্টেম্বৰ দিনটো ৰেচন কাৰ্ডৰ পৰা বঞ্চিত 19,92,167 গৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীলৈ ভাল খবৰ আহি পৰিছে 19 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া গতিকে 19 ছেপ্টেম্বৰৰ পৰা আপুনি নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব 15 অক্টোবৰৰ ভিতৰত দাখিল কৰিব লাগিব আবেদন আপুনি 19 ছেপ্টেম্বৰৰ পৰা 15 অক্টোবৰলৈকে কিন্তু সময় আছে আবেদনৰ বাবে বাধ্যতামূলক হ'ব আধাৰ কাৰ্ড আপোনাৰ যদি আধাৰ কাৰ্ড আছে তেন্তে আপুনি লাভ কৰিব ৰেচন কাৰ্ড আবেদনকাৰী পৰিয়ালৰ বাৰ্ষিক আয় হ'ব লাগিব 4 লাখতকৈ কম আপোনাৰ যদি 4 লাখতকৈ কম বাৰ্ষিক আয় হয় তেন্তে আপুনি ৰেচন কাৰ্ড লাভ কৰিব ৰেচন কাৰ্ডৰ আবেদনৰ বাবে প্ৰয়োজন হ'ব কি কি নথিপত্ৰ কি কি লাগিব সেয়া আপুনি জনাটো অত্যন্ত জৰুৰী আধাৰ কাৰ্ড লাগিব ভোটাৰ কাৰ্ড লাগিব বেংক একাউণ্টৰ সবিশেষ তথ্য লাগিব আপোনাৰ আধাৰ থাকিব লাগিব ভোটাৰ আইডি থাকিব লাগিব পৰিয়ালৰ সকলো সদস্যৰ ফটো লাগিব ঠিকনাৰ প্ৰমাণপত্ৰ আপোনাক লাগিব আপোনাৰ ঠিকনা লাগিব নাম লাগিব প্ৰমাণপত্ৰ লাগিব ক'ৰ পৰা সংগ্ৰহ কৰিব আবেদন প্ৰক্ৰিয়া আপুনি আবেদন পত্ৰখন ক'ৰ পৰা সংগ্ৰহ কৰিব লাগিব সেয়াও আপুনি জানি ল'ব লাগিব pds.assam.gov.in পৰ্টেলত উপলব্ধ হ'ব আবেদন পত্ৰ গতিকে এই পৰ্টেলটোত যাওক আৰু আবেদন পত্ৰখন আপুনি লৈ লওক সংশ্লিষ্ট জিলা মহকুমাৰ খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগে কাৰ্যালয়ত লাভ কৰিব আবেদন পত্ৰ সবিশেষ জানিবলৈ যোগাযোগ কৰক 1800345361 এই নম্বৰটো আপুনি নোট কৰক এই নম্বৰটোত আপুনি সবিশেষ তথ্য লাভ কৰিব পাৰিব 1800345 588 নম্বৰতো আপুনি সবিশেষ তথ্য লাভ কৰিব এই নম্বৰকেইটা আপুনি ছেভ কৰি লওক আপোনাৰ মোবাইলত আজিয়ে ৰেচন কাৰ্ড লাভ নকৰা লাখ লাখ লোকলৈ ভাল খবৰ আহি পৰিছে আপুনি যদি এতিয়ালৈকে ৰেচন কাৰ্ড লাভ কৰা নাই বা আপোনাৰ পৰিয়ালৰ কোনো এজন সদস্যৰ নাম ৰেচন কাৰ্ডৰ নাই অন্তৰ্ভুক্ত আপুনি কৰিব পৰা নাই তেন্তে আপুনি কি কৰিব আপোনাৰ বাবে ভাল খবৰ নতুনকৈ আবেদন কৰিব পাৰিব 19 ছেপ্টেম্বৰৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ক'ত কেনেদৰে আবেদন কৰিব লাগিব জনাইছে যিহেতু এটা পৰ্টেল দিয়া হৈছে সেই পৰ্টেলটোত আপুনি যাব পাৰিব আৰু এয়া খাদ্য সুৰক্ষা আইনৰ অধীনত 19,92,167 যথেষ্ট লোকে লাভ কৰিব ইয়াৰ নতুন হিতাধিকাৰী সংযোজন কৰা হ'ব গতিকে প্ৰায় 20 লাখ লোকে লাভ কৰিব নতুনকৈ ৰেচন কাৰ্ড গতিকে যোগ্যতাৰ মাপকাঠি আপোনাক কি কি লাগিব নতুন ৰেচন কাৰ্ড আপুনি লাভ কৰিবৰ বাবে আপুনি কি কি লাগিব সেয়াও আপুনি জনাটো অত্যন্ত প্ৰয়োজন আবেদনকাৰী পৰিয়ালৰ বাৰ্ষিক আয় 4 লাখতকৈ কম হ'ব লাগিব আপোনাৰ যদি বাৰ্ষিক আয় 4 লাখতকৈ কম তেন্তে আপুনি লাভ কৰিব নতুন ৰেচন কাৰ্ড আবেদনকাৰী আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক আপোনাৰ যদি আধাৰ কাৰ্ড আছে তেতিয়াহে আপুনি ৰেচন কাৰ্ড লাভ কৰিব কিন্তু যদি আপোনাৰ আধাৰ কাৰ্ড নাই তেন্তে কিন্তু আপুনি ৰেচন কাৰ্ড লাভ নকৰিব আবেদনকাৰী ভাৰতীয় নাগৰিক হ'ব লাগিব আপুনি ভাৰতীয় নাগৰিক হ'লেহে আপুনি ৰেচন কাৰ্ড লাভ কৰিব বাৰ্ষিক আয় 4 লাখ টকাৰ কম হ'ব লাগিব আৰু কম হ'লে আপুনি লাভ কৰিব ৰেচন কাৰ্ড নতুন ৰেচন কাৰ্ড মাষ্টাৰবেল কৰ্মচাৰী দৈনিক মজুৰিপ্ৰাপ্ত কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰৰ অৱসৰপ্ৰাপ্ত চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ঠিকাভিত্তিক কৰ্মচাৰীসকলে আবেদন কৰিব পাৰিব গতিকে আপুনি যদি অৱসৰপ্ৰাপ্ত কৰ্মচাৰী হয় তেন্তেও আপুনি ৰেচন কাৰ্ড লাভ কৰিব বা আপুনি ঠিকাভিত্তিক যদি কৰ্মচাৰী হয় তেন্তেও আপুনি লাভ কৰিব লগতে চতুৰ্থ বৰ্গৰ যদি আপুনি কৰ্মচাৰী হয় তেন্তেও কিন্তু আপুনি নতুন ৰেচন কাৰ্ড লাভ কৰিব এয়া আপোনাৰ বাবে ভাল খবৰ আহি পৰিছে প্ৰত্যেকজন লোকৰ বাবে এয়া ভাল খবৰ নতুনকৈ প্ৰায় 20 লাখ লোকে লাভ কৰিব ৰেচন কাৰ্ড আৰু মুঠ পৰিয়ালৰ এয়া সংখ্যা দিয়া হৈছে গতিকে আপুনি EPS মেচিনৰ দ্বাৰা বিনামূলীয়াকৈ চাউল অনলাইন বিতৰণৰ হাৰ দেখাইছে 97%, গতিকে আপুনিও লাভ কৰিব যদি আপুনি 4 লাখ টকাৰ ভিতৰত আপোনাৰ বাৰ্ষিক উপাৰ্জন হয় ৰাজহুৱা বিতৰণ ব্যৱস্থা অধিক জনমূৰী আৰু স্বচ্ছ কৰাৰ প্ৰয়াসে অন্ন সেৱা দিন প্ৰতি মাহৰ প্ৰথম 10 দিন অৰ্থাৎ বিনামূলীয়া চাউল বিতৰণ কৰা হয় প্ৰতি মাহৰ 10 তাৰিখে আপুনি লাভ কৰিব যদি আপুনি লাভ কৰা নাই এতিয়ালৈকে ৰেচন কাৰ্ড সম্পূৰ্ণকৈ পূৰণ কৰা আবেদন পত্ৰৰ ফৰ্ম চিৰ প্ৰয়োজনীয় নথিপত্ৰ প্ৰতিলিপিসহ গাঁও অঞ্চলৰ নিজৰ গাঁও পঞ্চায়তৰ কাৰ্যালয় চহৰ অঞ্চলৰ সংশ্লিষ্ট পৌৰসভা পৌৰ নিগমৰ কাৰ্যালয় অথবা জিলা মহকুমা খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ কাৰ্যালয়ত জমা দিব পাৰিব গতিকে এইটো আপোনাৰ বাবে অতি জৰুৰী আপুনি ক'ত জমা দিব লাগিব সেয়া জনাটো জৰুৰী আপুনি কেনেদৰে জমা দিব পুনৰবাৰ কৈছোঁ সম্পূৰ্ণকৈ পূৰণ কৰিব লাগিব আবেদন পত্ৰ কিন্তু পূৰণ কৰোঁতে আপুনি সাৱধান হ'ব লাগিব প্ৰয়োজনীয় নথিপত্ৰ
প্রতিলিপি সহ গাঁও অঞ্চলৰ নিজৰ আপোনাৰ গাঁও পঞ্চায়তৰ কাৰ্যালয়ত যাব লাগিব চহৰ অঞ্চলৰ সংশ্লিষ্ট পৌৰসভা বা পৌৰ নিগমৰ কাৰ্যালয় অথবা জিলা মহকুমা খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ কাৰ্যালয়ত আপুনি জমা দিব পাৰিব প্ৰপত্ৰ ৰেচন কাৰ্ডৰ বাবে আৰু আপুনি ফোনো কৰিব পাৰিব ফোন কৰিবৰ বাবে আপোনাৰ ফোন নম্বৰ কেইবাটাও দিয়া হৈছে আৰু কিন্তু আপুনি 10 বজাৰ পৰা বিয়লি 5 বজালৈহে ফোন কৰিব পাৰিব বিভিন্ন সময়ত বহুলোকে অভিযোগ কৰে যে ফোন কৰিছোঁ ফোন ৰিচিভ কৰা নাই ফোন সোমোৱা নাই এই সময়টো চাই লওক 10 বজাৰ পৰা 5 বজালৈ আপুনি ফোন কৰিব পাৰিব নম্বৰটো হৈছে 1800-345-3611 আৰু আনটো নম্বৰ 1800-345-3588 এই দুটা নম্বৰ আপুনি এতিয়াই ছেভ কৰি লওক আৰু এই দুটা নম্বৰ অধিক তথ্য জানিব পাৰিব আৰু 10 বজাৰ পৰা 5 বজালৈ আপুনি ফোন কৰিব পাৰিব পুৱা 10 বজাৰ পৰা যদি 5 বজালৈ ফোন কৰে সন্ধিয়া 5 বজালৈ তেন্তে আপোনাৰ ফোন ৰিচিভ কৰিব আৰু আপোনাৰ সমস্যা সমাধান হৈ যাব বা আপুনি যদি অধিক তথ্য জানিব বিচাৰিছে তেন্তে আপুনি সেই সময়তে আপুনি ফোন কৰিব আৰু বহুলোকে বিভিন্ন টাইমত অভিযোগ কৰে যে ফোন কৰিছোঁ ফোন ৰিচিভ কৰা নাই নট ৰিচেবল দেখাইছে কি কি অসুবিধাটো কি ফোন কৰাৰ পিছতো এনেধৰণৰ সমস্যা হৈছে যেতিয়া গতিকে আপুনি সময় জানিব লাগিব পুৱা 10 বজাৰ পৰা আপুনি সন্ধিয়া 5 বজাৰ ভিতৰত ফোন কৰক পুৱা 10 বজাৰ পৰা সন্ধিয়া 5 বজাৰ ভিতৰত যদি আপুনি ফোন কৰে তেন্তে আপোনাৰ ফোন ৰিচিভ কৰিব বা আপুনি কি সমস্যাত পৰিছে তেওঁলোকে সমাধান কৰিবৰ বাবে চেষ্টা কৰিব গতিকে এয়া ৰেচন কাৰ্ড নথকা লোকসকলৰ বাবে ভাল খবৰ আহি পৰিছে আপোনাৰ যদি ৰেচন কাৰ্ড নাই তেন্তে আপুনি আবেদন কৰিব পাৰিব 19 ছেপ্টেম্বৰৰ পৰা আবেদন কৰিব পাৰিব গতিকে 19 ছেপ্টেম্বৰ দিনটো আপুনি কিন্তু পাহৰি নাযাব 19 ছেপ্টেম্বৰ দিনটো আপুনি মনত ৰাখক আপুনি নোট কৰি ৰাখিব পাৰে 19 ছেপ্টেম্বৰৰ পৰা নতুন ৰেচন কাৰ্ডৰ বাবে আপুনি আবেদন কৰিব পাৰিব যদি আপোনাৰ ৰেচন কাৰ্ড আছেও কিন্তু আপোনাৰ পৰিয়ালৰ কোনো সদস্য নাম আপুনি অন্তৰ্ভুক্ত কৰিব পৰা নাই বা ৰৈ গৈছে সদস্যজনৰ নাম গতিকে আপুনি কি কৰিব সদস্যজনৰ নাম যদি ৰৈ গৈছে তেন্তেও আপুনি আবেদন কৰিব পাৰিব 19 ছেপ্টেম্বৰৰ পৰাই কিন্তু 19 ছেপ্টেম্বৰৰ দিনটো আপুনি মনত ৰাখক 19 ছেপ্টেম্বৰৰ পৰা আবেদন কৰিব পাৰিব আৰু আপোনাৰ যদি বাৰ্ষিক আয় 4 লাখতকৈ কম হয় তেন্তে আপুনি লাভ কৰিব ৰেচন কাৰ্ড আপুনি লাভ কৰিব গতিকে অৱসৰপ্ৰাপ্ত কৰ্মচাৰীও লাভ কৰিব বুলি জানিব পৰা গৈছে বা আপুনি যদি চতুৰ্থ বৰ্গৰ কৰ্মচাৰী হয় তেন্তেও আপুনি ৰেচন কাৰ্ড লাভ কৰিব আৰু এটা পৰ্টেলত pds.assam.gov আপুনি পৰ্টেলটোত যাওক আৰু যোৱাৰ পিছত আপুনি অধিক তথ্য লাভ কৰিব যদি আপুনি অধিক তথ্য জানিব বিচাৰিছে লগতে আপুনি যদি ঠিকাভিত্তিক কৰ্মচাৰী তেন্তেও আপুনি লাভ কৰিব ৰেচন কাৰ্ড সবিশেষ জনাবলৈ যোগাযোগ কৰক 1800-345-3611 আপুনি যদি সবিশেষ জানিব বিচাৰিছে এই নম্বৰত ফোন কৰক 1800-345-3588 এই নম্বৰ দুটা আপুনি নোট কৰি লওক আপোনাৰ মোবাইলত আপুনি এতিয়াই নোট কৰি লওক যাতে আপুনিও যদি অধিক তথ্য জানিব বিচাৰিছে তেন্তে আপোনাৰো সহায় হয় আৰু ৰেচন কাৰ্ড লাভ নকৰা লাখ লাখ লোকলৈ ভাল খবৰ আহি পৰিছে গতিকে আপুনি যদি ৰেচন কাৰ্ড এতিয়ালৈ লাভো কৰা নাই বা লাভ কৰিছে কিন্তু আপোনাৰ পৰিয়ালৰ কোনো এজন সদস্যৰ নাম আপুনি অন্তৰ্ভুক্ত কৰিব পৰা নাই নতুনকৈ আপুনি অন্তৰ্ভুক্ত কৰিব বিচাৰিছে কিন্তু আপুনি অন্তৰ্ভুক্ত কৰিব পৰা নাই তেন্তে আপুনি কি কৰিব অন্তৰ্ভুক্ত কৰিব নোৱাৰিছে যদি এতিয়ালৈকে 19 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া 19 ছেপ্টেম্বৰৰ পৰা আপুনি আবেদন কৰিব পাৰিব ইয়াৰ ৰেচন কাৰ্ড লাভ নকৰা বা ৰেচন কাৰ্ড থকাৰ পিছতো নাম নথকা লোকৰ বাবে ভাল খবৰ আহি পৰিছে আৰু আপোনাৰ আবেদনৰ বাবে বাধ্যতামূলক হ'ব আধাৰ কাৰ্ড আপোনাৰ আধাৰ কাৰ্ড আছে নেকি আপুনি চাই লওক আধাৰ কাৰ্ড নহ'লে কিন্তু আপুনি আবেদন কৰিব নোৱাৰিব বেংক পাছবুক লাগিব আবেদনকাৰীৰ পৰিয়ালৰ বাৰ্ষিক আয় 4 লাখতকৈ কম হ'ব লাগিব যদি আপোনাৰ 4 লাখতকৈ কম বাৰ্ষিক আয় তেন্তে আপুনি লাভ কৰিব ৰেচন কাৰ্ড ৰেচন কাৰ্ডৰ আবেদনৰ বাবে প্ৰয়োজনীয় নথি পত্ৰ কি হ'ব আপুনি সেই নথি পত্ৰসমূহ জানিব লাগিব আধাৰ লাগিব ভোটাৰ কাৰ্ড লাগিব বেংক একাউণ্টৰ সবিশেষ তথ্য লাগিব আপোনাৰ আধাৰ থাকিব লাগিব ভোটাৰ কাৰ্ড থাকিব লাগিব বেংক একাউণ্টৰ সবিশেষ তথ্য আপুনি দিব লাগিব পৰিয়ালৰ সকলো সদস্যৰ ফটো আপুনি দিব লাগিব আপোনাৰ কিমানজন সদস্য আছে ঠিকনাৰ প্ৰমাণপত্ৰ আপুনি য'ত বাস কৰিছে সেই বাস কৰা ঠিকনাৰ প্ৰমাণপত্ৰ লাগিব আৰু ক'ৰ পৰা সংগ্ৰহ কৰিব আবেদন পত্ৰ ক'ৰ পৰা সংগ্ৰহ কৰিব সেয়া অতি জৰুৰী আপুনি সেয়া জানিব লাগিব ক'ৰ পৰা আপুনি সংগ্ৰহ কৰিব pds.assam.gov.in পৰ্টেলত উপলব্ধ হ'ব আবেদন পত্ৰ গতিকে এই ৱেবছাইটটোৰ পৰাও আপুনি আবেদন পত্ৰ সংগ্ৰহ কৰিব পাৰিব সংশ্লিষ্ট জিলা বা মহকুমা খাদ্য ৰাজহুৱা বিতৰণৰ গ্ৰাহক পৰিক্ৰমা বিভাগৰ কাৰ্যালয়তো আপুনি লাভ কৰিব আবেদন পত্ৰ আৰু সবিশেষ যদি আপুনি জানিব বিচাৰিছে যোগাযোগ কৰক 1800-345-3611 আৰু আন এটা নম্বৰ দিয়া হৈছে সেই নম্বৰটো আপুনি নোট কৰি লওক 1800-345-3588 গতিকে এই দুয়োটা নম্বৰতে আপুনি ফোন কৰি সবিশেষ তথ্য জানিব পাৰিব ইয়াৰ উপৰি পুৱা 10 বজাৰ পৰা সন্ধিয়া 5 বজাৰ ভিতৰতহে কিন্তু আপুনি ফোন কৰক বহুলোকে অভিযোগ কৰে যে ফোন কৰিছোঁ ফোন ৰিচিভ কৰা নাই বা ফোন সোমোৱা নাই চুইচ অফ দেখাইছে বিভিন্ন অজুহাত দেখুৱায় গতিকে আপুনি ফোন কৰা সময়টো জানিব লাগিব সময়টো হৈছে পুৱা 10 বজাৰ পৰা সন্ধিয়া 5 বজাৰ ভিতৰত ফোন কৰক তেতিয়া আপোনাৰ ফোন ৰিচিভ কৰিব আৰু আপোনাৰ যি প্ৰশ্ন কৰিব সকলো সঁহাৰি দিয়াৰ চেষ্টা কৰিব।